গুৱাহাটীত কংগ্ৰেছৰ ববিতা শৰ্মা, বৰপেটাত আব্দুল খালেক, ধুবুৰীত আবু তাহেৰ বেপাৰী, কোকৰাঝাৰত শব্দৰাম ৰাভা। কংগ্ৰেছৰ নিৰ্বাচনী কমিটিৰ সাধাৰণ সম্পাদক মুকুল ৱাসনিক স্বাক্ষৰিত তালিকাখন প্ৰকাশৰ লগে লগেই অন্ত পৰিল কংগ্ৰেছৰ অন্তিমখন প্ৰাৰ্থী তালিকাক লৈ সৃষ্টি হোৱা ৰহস্য। গুৱাহাটীৰ প্ৰাৰ্থী কোন হ'ব সেই লৈ চলি থকা বুবু বাবাৰ অন্ত পেলাই কংগ্ৰেছৰ টিকট পালে ববিতা শৰ্মাই। আকৰ্ষণীয় হ'ব দুই মহিলাৰ গুৱাহাটী দখলৰ যুঁজ। বিজেপিৰ কুইনোজাৰ সন্মুখত কংগ্ৰেছৰ ববিতা শৰ্মা। সাংগঠনিক ভেটি ধনবলেৰে বলি কুইনোজাই আগতীয়াকৈ টিকট পাই ইতিমধ্যেই গুৱাহাটী দখলৰ যুঁজত ববিতা শৰ্মাতকৈ বহুদূৰ আগবাঢ়ি আছে। কিন্তু ববিতা শৰ্মাও আত্মবিশ্বাসী। ইতিমধ্যে আমাৰ যিসকল কৰ্মী আছে, আমাৰ 10টা সমষ্টিত কাম কৰি আছে, তেওঁলোকে গ্ৰাছৰুট লেভেলত কাম কৰি আছে। আমাৰ খালী কথাটো হৈছে যে কংগ্ৰেছ প্ৰাৰ্থী জয় হ'ব লাগে, কেণ্ডিডেট কোন হ'ব কোন নহ'ব সেয়া আমাৰ কথা নহয়। আৰু আমি এতিয়া সকলোৱে মিলিজুলি কাম কৰি কংগ্ৰেছ দলৰ কংগ্ৰেছ প্ৰাৰ্থীক জয় কৰাব লাগিব, সেয়াই আমাৰ আগত আমাৰ উদ্দেশ্য। গুৱাহাটীৰ পিছত ধুবুৰী। এআইডিএফে মাত্ৰ 3টা সমষ্টিতহে প্ৰাৰ্থী দিয়াৰ পিছত দলটোৱে গোপনে কংগ্ৰেছৰ সৈতে বুজাবুজি কৰা বুলি উঠা অভিযোগ নোহোৱা কৰিলে কংগ্ৰেছৰ 4 সমষ্টিৰ এই প্ৰাৰ্থী তালিকাই। ধুবুৰীত এআইডিএফৰ আজমলৰ সন্মুখত কংগ্ৰেছৰ আবু তাহেৰ। গোলোকগঞ্জৰ প্ৰাক্তন বিধায়ক বেপাৰীয়ে যুঁজিব আজমলেৰে। অগপ বিজেপিৰ ধুবুৰীৰ প্ৰাৰ্থী হ'ব জাভেদ ইছলাম। কিন্তু ধুবুৰী সমষ্টিৰ নিৰ্বাচনী প্ৰেক্ষাপটত আজমলৰ চমক আৰু ধনবল জনবলৰ বিৰুদ্ধে আবু তাহেৰ বেপাৰীয়েহে যে এঘৰি যুঁজিব তাত কাৰো সন্দেহ নাই। অৰ্থাৎ ধুবুৰীটো কংগ্ৰেছৰ শক্তিশালী প্ৰাৰ্থী। বৰপেটাত অগপ বিজেপিৰ প্ৰাৰ্থী চূড়ান্ত হোৱা নাই। কিন্তু বৰপেটাৰ যুঁজত আব্দুল খালেকক আগবঢ়াই দি কংগ্ৰেছে পূৰ্ণ প্ৰত্যাহ্বান জনালে এআইডিএফৰ ডক্টৰ ৰফিকুল ইছলাম আৰু অগপৰ সম্ভাৱ্য প্ৰাৰ্থীক। জনিয়াৰ বিধায়ক আব্দুল খালেক নিশ্চিতভাৱে কংগ্ৰেছৰ বৰপেটাৰ টিকটৰ দাবীদাৰসকলৰ মাজৰ অন্যতম। অগপ বিজেপিৰ অংক ওফৰাই এআইডিএফৰ জনিয়াৰে প্ৰাক্তন বিধায়ক ডক্টৰ ৰফিকুল ইছলামক প্ৰত্যাহ্বান জনাবলৈ সাজু খালেক। বৰপেটাত ত্ৰিকোণ যুঁজৰ ছবি সুস্পষ্ট। এজিপি এআইডিএফ কংগ্ৰেছৰ মাজত তীব্ৰ প্ৰতিদ্বন্দ্বিতাৰ ইংগিত। মোৰ এই মনোনয়নৰ জৰিয়তে এটা ডাঙৰ বাৰ্তা কল, কাৰণ ইমান দিনে এটা বাতৰি প্ৰচাৰিত হৈ আহিছিল যে কংগ্ৰেছ এআইডিএফৰ গোপন বুজাবুজি। কোনো ধৰণৰ গোপন বুজাবুজি যে নাই, মোক প্ৰাৰ্থিত্ব দিয়াৰ জৰিয়তে সেইটো স্পষ্ট হৈ গ'ল। আৰু আমি বদৰুদ্দিন আজমল ডাঙৰীয়া আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া দুয়োজনৰ আমি সমান বিৰোধী, আৰু এই দুয়োজনৰ ৰাজনীতি শেষ কৰিবলৈ মই সৰ্বশক্তিমানৰ এইমাত্ৰ মই জুম্মাৰ পৰা আহিছোঁ। আল্লাহৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে হিমন্ত বিশ্ব শৰ্মা আৰু বদৰুদ্দিন আজমল ডাঙৰীয়া ৰাজনীতি চিৰদিনৰ কাৰণে শেষ হয়, বিভাজনৰ ৰাজনীতি যাতে চিৰদিনৰ কাৰণে শেষ হয়। বিপিএফৰ প্ৰমীলা ৰাণী ব্ৰহ্ম, ইউপিপিএলৰ ইউজি ব্ৰহ্ম আৰু বৰ্তমানৰ সাংসদ নৱশৰণীয়াৰ বিৰুদ্ধে কোকৰাঝাৰত কংগ্ৰেছৰ হৈ যুঁজিব শব্দৰাম ৰাভাই। শব্দৰাভাও কোকৰাঝাৰত শক্তিশালী প্ৰাৰ্থী। কোকৰাঝাৰ তথা গোটেই সমগ্ৰ বিটিএডি সকলোৱে জানে যে এইটো এটা অশান্ত জৰ্জৰ এলেকা, ইজ নন এজ এ কনফ্লিক্ট জ'ন। আৰু মই বিজয় হ'লে নিশ্চিতভাৱে এই অঞ্চলত শান্তি নিৰাপত্তা আৰু বিকাশ সুনিশ্চিত কৰাৰ কাৰণে মই কাম কৰিম। আনফালে এআইডিএফৰ দখলত থকা কৰিমগঞ্জত কংগ্ৰেছৰ যুৱ প্ৰাৰ্থী স্বৰূপ দাস, এআইডিএফৰ ৰাধেশ্যাম বিশ্বাস, বিজেপিৰ কৃপানাথ মাল্লাৰে সমানে যুঁজিব কংগ্ৰেছে স্বৰূপে। সেয়া যিয়ে নহওক, শেষ 4 সমষ্টিত শক্তিশালী প্ৰাৰ্থী তালিকাৰে কংগ্ৰেছে বুজাব খুজিলে এআইডিএফৰ সৈতে কোনো বুজাবুজি হোৱা নাই কংগ্ৰেছৰ। সেয়া আছিল কেৱল বিজেপিৰ কষ্টকল্পিত প্ৰচাৰ। 3টাকৈ সমষ্টিত এআইডিএফৰ শক্তিশালী প্ৰাৰ্থীৰ বিৰুদ্ধে কংগ্ৰেছেও শক্তিশালী প্ৰাৰ্থীক টিকট দিয়াৰ লগে লগে অতি আকৰ্ষণীয় ৰূপ ল'লে ৰাজ্যৰ নিৰ্বাচনী যুঁজখনে। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।